ইতিমধ্যে আমি উল্লেখ কৰিছিলোঁ যে অখিল গগৈয়ে প্ৰশ্ন কৰিছে ডিজিপি জি পি সিঙক। আচলতে কাৰণ দুজনক লৈ দুজন ব্যক্তিৰ মাজত এখন শীতল যুদ্ধ চলি আছে, এবাৰ অখিল গগৈ, এবাৰ জি পি সিং। তাৰপিছত সামাজিক মাধ্যমতো দুজন ব্যক্তিয়ে সৰব হ'ল ইজনে সিজনৰ বিৰুদ্ধে। আজিৰ দিনটোত কেমেৰাৰ সন্মুখত, প্ৰতিদিন টাইমৰ কেমেৰাৰ সন্মুখত আৰু অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙক কিছু প্ৰশ্ন কৰিছে অখিল গগৈয়ে। কি কৈছে অখিল গগৈয়ে নিউজৰ শেষত, এই ভাষ্য আগবঢ়াই বিদায় লৈছোঁ। আপুনি অসমীয়াটো নজনাৰ কাৰণে এইটো ঘোষণা কৰিছে, আপুনি অসমীয়াটো শিকি লওক, তেতিয়াহ'লে ভালকে বুজি পাব। আপুনি কৈছে যে আপোনাৰ পিতৃপুৰুষক টানি অনাৰ কাৰণে ভীষণভাৱে আপুনি আঘাতপ্ৰাপ্ত হৈছে, কিন্তু মই কোনোপধ্যে আপোনাৰ পিতৃপুৰুষক টানি অনা নাই। মই অসমীয়া ভাষা কোৱাৰ ঠাচতহে কেৱল পুলিচ ৰাজৰ সম্পৰ্কে বক্তব্য প্ৰদান কৰিছিলোঁ। দ্বিতীয় কথা, মই তেখেতক কৈছিলোঁ, মই আজিও কৈছোঁ আৰু কালি টুইটাৰতো কৈছোঁ, যে আপুনি যদি সঁচাকৈ আঘাতপ্ৰাপ্ত হৈছে, মই তেতিয়াহ'লে মই নিজেও দুঃখিত, মই নিজেও দুঃখিত। কিন্তু মই তেখেতক সুধিছিলোঁ যে যেতিয়া কা আন্দোলনৰ সময়ত পাঁচজন আমাৰ অসমীয়া যুৱকক হত্যা কৰিছিলে, আপোনাৰ নিৰ্দেশত, আপোনাৰ চকুৰ সন্মুখত যেতিয়া হত্যা কৰিছিলে, তেতিয়াৰ আপোনাৰ অন্তৰত আঘাত লগা নাছিল নেকি? তেতিয়া সেই কা আন্দোলনৰ পাঁচজন শ্বহীদৰ পিতৃপুৰুষলৈ আপোনাৰ কোনো মনত পৰা নাছিল নেকি? পিতৃপুৰুষৰ আঘাতৰ কথা ভাবি আপোনাৰ অন্তৰত কোনো ধৰণৰ আঘাত লগা নাছিল নেকি? এই প্ৰশ্নটো মই জি পি সিং ডাঙৰীয়াক আজি এই প্ৰশ্নটো উত্থাপন কৰিছোঁ। আপুনি ভুল বুজিছে, মইতো অসমীয়াত যিটো বক্তব্য কৈছোঁ এইটোতো আপোনাৰ পিতৃপুৰুষক মই গালিয়ে পৰা নাই। কিন্তু যদি গালি পৰা বুলি আপুনি ভুল বুজে, তেতিয়াহ'লে মই ক্ষমা খুজিবলৈ প্ৰস্তুত। কিন্তু মই ক্ষমা খুজিম, আপুনি ক্ষমা খুজিবনে অসমবাসীৰ মানুহক? আপুনি ক্ষমা খুজিবনে সেই পাঁচজন শ্বহীদৰ পৰিয়ালক?